অতি দুৰ্ভাগ্যজনক আৰু এটা হঠকাৰী সিদ্ধান্ত। যি সময়ত প্ৰতিটো ৰাজহুৱা খণ্ডৰ উদ্যোগ চৰকাৰে উন্নয়ন নকৰি, এইবোৰ পূৰ্ণাংগ ৰূপত পুনৰুজ্জীৱিত নকৰি চৰকাৰে এপদ এপদকৈ ৰাজহুৱা খণ্ডৰ সম্পত্তিসমূহ বিক্ৰী কৰিবলৈ ওলাইছে, বিমানবন্দৰকে আৰম্ভ কৰি আন আন ৰাজহুৱা খণ্ডৰ উদ্যোগ বিক্ৰী কৰাৰ অংশস্বৰূপে এইবাৰ ভাৰতবৰ্ষৰ প্ৰথমটো সাৰ উদ্যোগ, অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰ একমাত্ৰ সাৰ উদ্যোগটো তেওঁলোকে বিক্ৰী কৰিবলৈ উঠি পৰি লাগিছে। এইটো কেতিয়াও গ্ৰহণযোগ্য নহয়, কাৰণ এই উদ্যোগটোৰ ওপৰত ভিত্তি কৰিয়েই অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন ধৰণৰ কৃষিজাত যিবোৰ উদ্যোগ আছে, বিশেষকৈ অসমত ভাৰতবৰ্ষৰ ভিতৰতে আটাইতকৈ বেছি চাহ উৎপাদন হয়, প্ৰায় 50% বেছি চাহ উৎপাদন অসমে কৰে। সেই চাহ উদ্যোগত, এই চাহ শিল্পৰ লগত সাৰ উদ্যোগটোৰ সম্পৰ্ক জড়িত হৈ আছে। গতিকে এই সমগ্ৰ কথা বতৰাবোৰ আওকাণ কৰি কেৱল মাত্ৰ চৰকাৰে এতিয়া ধন ঘটিবৰ কাৰণে, বহুজাতিক কোম্পানী পুঁজিপতি গোষ্ঠীক তেওঁলোকে লাভান্বিত কৰিবৰ কাৰণে উঠি পৰি লাগিছে আৰু 8টাকৈ তেওঁলোকে সাৰ উদ্যোগ তেওঁলোকে বিক্ৰী কৰিবৰ কাৰণে ইতিমধ্যে নিৰ্বিনিয়োজনৰ যিখন জাননী বা নিৰ্বিনিয়োজন বিভাগে তেওঁলোকে ইতিমধ্যে জাননী তেওঁলোকে প্ৰস্তুত কৰিছে আৰু জাননী তেওঁলোকে দিয়া আমি পৰিলক্ষিত হৈছে, আমি দেখিবলৈ পাইছোঁ। গতিকে আমি ভাবোঁ যে এনেকুৱা ধৰণৰ সিদ্ধান্তৰ যোগেদি আচলতে অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰ কৃষকসকলক মাধমাৰ সোধাব। দ্বিতীয়তে এই সাৰ উদ্যোগটোৰ এটা ঐতিহ্য জড়িত হৈ আছে, ভাৰতবৰ্ষৰ প্ৰথমটো উত্তৰ পূৰ্বাঞ্চলৰ একমাত্ৰ সাৰ উদ্যোগ এইটো তেওঁলোকে বিক্ৰী কৰিবলৈ ওলাইছে। তাৰ লগে লগে ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া যেতিয়াই শাসনলৈ আহিছিল বা অসমত সেই সময়ত 14 চনৰ নিৰ্বাচনৰ আগত ঘোষণা কৰিছিল যে এই উদ্যোগটো তেওঁলোকে পুনৰুজ্জীৱিত কৰিব, চতুৰ্থ গোট তেওঁলোকে প্ৰতিষ্ঠা কৰিব, তাৰ কাৰণে 100 দিনীয়া মোদী চৰকাৰ প্ৰথম চৰকাৰখনৰ 100 দিনীয়া এজেণ্ডাত 5,500 কোটি টকা তেওঁ ধৰিছিল আৰু প্ৰথম কেবিনেটত এই সিদ্ধান্ত তেওঁলোকে গ্ৰহণ কৰিছিল 5,500 কোটি তেওঁলোকে আবণ্টন দিব। কিন্তু সিদ্ধান্ত কাৰ্যকৰী নকৰিলে, আমি আদৰণি জনাই, অসমৰ ৰাইজে আদৰণি জনাই কৈছিল যে মোদীয়ে এইটো এটা অতি গুৰুত্বপূৰ্ণ, মোদী ডাঙৰীয়াই গুৰুত্বপূৰ্ণ কাম কৰিছে, কিন্তু তাৰ পৰৱৰ্তী পৰ্যায়ত এই সিদ্ধান্ত গ্ৰহণ নকৰি আন আন কিছুমান একেবাৰে মৃতপ্ৰায় বন্ধ হৈ থকা উদ্যোগ যেনেকৈ সিন্ধ্ৰি আৰু বাৰাণসীৰ তেওঁলোকে সাৰ উদ্যোগটো, সাৰ কাৰখানাটো তেওঁলোকে পুনৰ উজ্জীৱিত কৰিছিল আৰু এতিয়া লাভজনক প্ৰফিট মেপিং এটা ফাৰ্টিলাইজাৰ ইণ্ডাষ্ট্ৰী হিচাপে গঢ় লৈ উঠিছে। গতিকে তাৰ বিপৰীতে অসমৰ প্ৰতি তেওঁলোকৰ যিটো মাহিৰাই দৃষ্টিভংগী, অসমৰ কৃষি অৰ্থনীতি, চাহ অৰ্থনীতি সম্পূৰ্ণৰূপে সমুলঞ্চে ধ্বংস কৰাৰ ষড়যন্ত্ৰত তেওঁলোকে উঠি পৰি লাগিছে। তাৰ লগে লগে বহুজাতিক কোম্পানী পুঁজিপতি গোষ্ঠীকো তেওঁলোকে ইয়াৰ যোগেদি সাৰ উদ্যোগটোৰ লগত চলি থকা যিখন বিশাল বজাৰ, সেইখন বজাৰ তেওঁলোকে অৰ্পণ কৰিব খুজিছে। ইয়াৰ লগত জড়িত হৈ থকা BVFCL-ৰ লগত জড়িত হৈ থকা কোম্পানী এতিয়া পৰ্ট পাইছে, পৰ্ট পোৱাৰ লগে লগে পৰ্টত তেওঁলোকে সাৰ আহিব, সাৰ আহি ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তলৈ যাব, সাৰৰ বিভিন্ন প্ৰান্তত বিপণন হ'ব আৰু ইয়াৰ পৰা তেওঁলোকে মুনাফা লুটিবৰ কাৰণে তেওঁলোকে উঠি পৰি লাগিছে। এই সমগ্ৰ বিষয়টোৰ লগত, সমগ্ৰ কাণ্ডটোৰ লগত এটা তেওঁলোকে চক্ৰ জড়িত হৈ আছে। গতিকে ভাৰতবৰ্ষৰ এগৰাকী মন্ত্ৰী অসমক প্ৰতিনিধিত্ব কৰা সোণোৱাল ডাঙৰীয়াই এই নামৰূপৰ পৰাই তেওঁ যিটো সামাজিক যাত্ৰা আৰম্ভ কৰিছিল, ছাত্ৰ সন্থাৰ সভাপতিৰ দায়িত্ব তাত পাইছিল। গতিকে এই মন্ত্ৰীগৰাকীৰ প্ৰতি আমি আহ্বান জনাইছোঁ, অসমৰ পৰা প্ৰতিনিধিত্ব কৰি গুৰুত্বপূৰ্ণ দায়িত্ব গ্ৰহণ কৰা সোণোৱাল ডাঙৰীয়াই বিষয়টো গুৰুত্ব সহকাৰে লওক আৰু যাতে অসমৰ ৰাইজে যাতে সাৰৰ পৰা যাতে পাব লগা ন্যায় পায় বা এই সাৰ যাতে কৃষিত যাতে তেওঁলোকে ব্যৱহাৰ কৰিব পাৰে তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আৰু এটা এইটো ৰাজহুৱা খণ্ডৰ উদ্যোগ হিচাপে জীয়াই ৰাখি চতুৰ্থ গোটটো স্থাপন কৰিবৰ কাৰণে বিশেষ উদ্যোগ ল'বৰ কাৰণে আমি সকলোকে আহ্বান জনাইছোঁ। মুখ্যমন্ত্ৰী, কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া সকলোকে আমি দাবী উত্থাপন কৰিছোঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।